এখন চৰকাৰ খিলঞ্জীয়া মানুহৰ কথা কয় আৰু খিলঞ্জীয়া মানুহৰ প্ৰতি আৱেগ থকা যে আমাৰ সকলৰ অসম চুক্তি তেওঁলোকে কোনো ধৰণৰ তেওঁলোকে সন্মান নকৰে অমিত শ্বাহ ডাঙৰীয়া আহি গ'ল ছয় নং দফাৰ সুৰক্ষা প্ৰদান কৰিব নোৱাৰিলে আৰু এতিয়া তেওঁলোকে এনেধৰণৰ এটা অৰ্ডাৰ ওলায় যি অৰ্ডাৰ লৈ তেওঁলোকে অলপদিন আগতে আমাৰ যেতিয়া পাৰ্লামেণ্ট হ'ল তাততো কোনো আলোচনা নহ'ল পাৰ্লামেণ্টৰ সময়ত এইটো আলোচনা হ'ব লাগিছিল আমাক জনাব লাগিছিল যে ইতিমধ্যে তেওঁলোকে কা আইন যেতিয়া পাছ কৰিলে তাৰপিছত তেওঁলোকে কিমান মানুহক সুৰক্ষা প্ৰদান কৰিলে কিমান মানুহক নাগৰিকত্ব প্ৰদান কৰিলে এইখন আইনৰ জৰিয়তে কিমান মানুহক তেওঁলোকে সুবিধা দিলে সেইখিনিতো একো আলোচনা নহ'ল আজিও আমি দেখা পাইছোঁ যে ছুপ্ৰিম ক'ৰ্টত যি ধৰণৰ কেচবোৰ হ'ব লাগে তো সেইকাৰণেই এই ক্ষেত্ৰত তেওঁলোকে মাত্ৰ নিজৰ ৰাজনৈতিক চিন্তাধাৰা নিৰ্বাচন কাষ চাপিছে নিৰ্বাচন লৈ নিজৰ বিফলতা লুকাবলৈ চেষ্টা কৰিছে কিন্তু এই সময়ত কোনো তেওঁলোকক সমৰ্থন নকৰে আনকৈ আমাৰ অসমৰ বঙালী মানুহবোৰে আজি তেওঁলোকে কৈছে যে নিজৰ চিনাকিয়ে বাংলাদেশ হিচাপে কিয় দিব তেওঁলোকে ভাৰতীয় নাগৰিক আজি ইমান দিনৰ পৰা তেওঁলোকৰ পূৰ্বপুৰুষসকল ইয়াতে আছে এতিয়া কিয় তেওঁলোকে নিজকে বাংলাদেশী প্ৰমাণ দিব তো সেইকাৰণে এই ধৰণৰ ৰাজনীতি মাত্ৰ বিভাজন সৃষ্টি কৰা কোনো সমস্যা সমাধান কৰিব নিবিচাৰে আৰু সেইকাৰণে ৰাইজে আগন্তুক দিনত বিজেপি দলটোক ক্ষমতাৰ পৰা বিদায় দিব